পদুলি মদুলি মৰিগাঁও বাৰপুটিয়াৰ পাচুৰজা সমন্বয় ক্ষেত্ৰ। উন্মোচন হল মন্মী বৰদলৈৰ নাট্যগ্ৰন্থ চেৰটিহুন। চাৰিদিনীয়া কাৰ্যসূচীৰে মৰিগাঁও পাচুৰজা সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হৈছে অসম সাহিত্য সভা বিশেষ বাৰ্ষিক বাৰপুটীয়া অধিৱেশন। আজি দ্বিতীয় দিনাৰ প্ৰথম কাৰ্যসূচী পতাকা উত্তোলন। পতাকা উত্তোলন কৰে অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ সূৰ্যকান্ত হাজৰিকাই। আজিৰ দিনটোতে উন্মোচন কৰা হয় গল্পকাৰ মন্মী বৰদলৈৰ নাট্যগ্ৰন্থ চেৰটিহুন। কাৰ্বি লোককথাৰ আধাৰত ৰচিত গ্ৰন্থখন উন্মোচন কৰে কাৰ্বি সাহিত্য সভাৰ সভাপতি বাৰিম ইংটিয়ে। ইফালে আজিৰ পতাকা উত্তোলনৰ পিছতেই স্মৃতি তৰ্পণ শহীদ তৰ্পণ কাৰ্যসূচী সম্পন্ন হয়। বৃহস্পতিবাৰে উন্মোচন কৰা হয় বিশিষ্ট সাহিত্যিক বলাইৰাম সেনাপতিৰ সোঁৱৰণি অসম সাহিত্য সভাৰ বিশেষ বাৰ্ষিক বাৰপুজীয়া অধিৱেশনৰ স্মৃতিগ্ৰন্থ বাৰপুজীয়া। স্মৃতিগ্ৰন্থখন উন্মোচন কৰে গৱেষক পণ্ডিত ডক্টৰ নৰেন কলিতাই। আজি অসম সাহিত্য সভাৰ একাদশ বিশেষ বাৰ্ষিক বাৰপুজীয়া অধিৱেশনৰ লগত সংগতি ৰাখি 1 তাৰিখৰ কাৰ্যসূচী হিচাপে যি স্মৃতিগ্ৰন্থ উন্মোচনৰ লগতে অন্যান্য লেখকৰ গ্ৰন্থসমূহৰ উন্মোচনী যি সভা আছিলে সেই সভাতে মোৰ নাটকৰ গ্ৰন্থ চেৰদিহুন এটি কাৰ্বি লোককথাৰ আধাৰত ৰচিত নাটকখনি ইতিমধ্যে উন্মোচন কৰা হৈছে। এইটো এটা সুন্দৰ লোককাহিনী কাৰ্বিসকলৰ মানে তেওঁলোকৰ মাজত প্ৰচলিত তেওঁলোকৰ তাঁতশালৰ লগত জড়িত এটা সুন্দৰ কাহিনী। সেই কাহিনীটোকে লৈ লোককথাৰ আধাৰত নাটকখন ৰচনা কৰা হৈছে। এইখন নাটক হিচাপে মোৰ তৃতীয় প্ৰথম নাটক। মোৰ প্ৰথমখন কামৰূপা সতীসাধনী জীৱন আধাৰিত বীৰাংগনা সতীসাধনী জীৱন আধাৰিত, দ্বিতীয়খন জোঙাল বলহু তিৱা বীৰ পুৰুষ জোঙাল বলহু জীৱন আধাৰিত। ইতিমধ্যে মঞ্চস্থ হৈছে দুইখন নাটকে আৰু এইখন তৃতীয়খন, তৃতীয়খন কাৰ্বি লোককথাৰ আধাৰত ৰচিত। হয় হয়, আজি যিখন প্ৰকাশ হ'ল সেইখন হৈছে আপোনাৰ তিৱা জনগোষ্ঠী সম্পৰ্কীয় বিক্ষিপ্ত চিন্তা। এই গ্ৰন্থখন মোৰ অষ্টমখন গ্ৰন্থ, ইতিমধ্যে 7খন গ্ৰন্থ প্ৰকাশ পাইছে, কুইজ কবিতা তেনেকুৱা। এইখন পূৰ্বতে প্ৰকাশিত ইতিপূৰ্বে প্ৰকাশিত বিভিন্ন বাতৰি কাকত বা আলোচনীসমূহত তিৱা সম্বন্ধীয় জাতীয় চেতনা, ৰাজনীতি, সংস্কৃতি, ভাষা এইবোৰক লৈ যিবোৰ প্ৰকাশ পাইছিল সেইবোৰ একত্ৰিত কৰি এই গ্ৰন্থখন প্ৰকাশ কৰি উলিওৱা হৈছে আৰু আজি ইয়াত উন্মোচন কৰা হৈছে। ইফালে আজিৰ দিনটোত আন কেইবাখনো গ্ৰন্থ উন্মোচন কৰা হয়। কনক শইকীয়া, ৰিপৰ্ট দ্য নিউজ প্লাছ।